আজি তেইছ দিন হ'ল তাকে কৈছে যিমানখিনি পাৰোঁ আমিতো কৰিছোঁৱেই তেনেকৈ ক'লে আৰু কথাবিলাক তেনেকৈ সেইটোৱে কথা আৰু আজি তেইছ দিনতো তেইছ দিনত ভৰি দিছে অঁ খুন্দিয়াব ডেফিনেটলি খুন্দিয়াব এইটো কাৰণ এইটো নিৰুদ্দেশ হোৱা নিখোজ হোৱা ঘটনাটো এনেই আন নেচাৰেল ডেথ হ'লে বা কিবা এটা হ'লে সেইটো বেলেগ কথা কিন্তু এইটো ক্ষেত্ৰতো অকণমান দমোজাত থাকিবলগীয়া হয়তো গোটেইবোৰ কথাবিলাক কি হ'ল মনটো আছে আছে লাগি থাকে আছেনে নাই সেই তেইছ দিনত পানীৰ তলত থাকিবনে তেনেকুৱা বিভিন্ন ধৰণৰ ভাৱবিলাক আহে সেয়াই আৰু আত্মগোপন কৰিব পৰা মানুহ নহয় কাৰণ একোতো নিয়া নাই তেনেকৈ টকা পইচাৰ লগত লৈ যোৱা নাই অকণমানি ফোন এটা আছিলে আগৰ সেইটোৱেই লৈ ঘূৰি ফুৰে সদায় আৰু তেনেকৈ গুচি ওলাই গৈছে আৰু এযোৰ ড্ৰেছ পিন্ধিতে বাহিৰত থকা মানুহে ডেইলি ড্ৰেছ চেঞ্জ কৰে মানে এযোৰ পাইজামা পাঞ্জাৱী সদায় পিন্ধেতো বহুত বছৰৰ পৰা সেই এযোৰ আজি পিন্ধা এযোৰ কালি নিপিন্ধে ধুব আহি পেলাই গণেশ মন্দিৰৰ পৰা আহি পেলাই ধুব ধুই পেলাই ইস্ত কৰিব দিব আকৌ বেলেগ পিছনা সেই মানুহজনে তেনেকৈ এযোৰ কাপোৰ পিন্ধি ক'ৰবাত আত্মগোপন কৰিব বা থাকিব সেইটো মোৰ বিশ্বাস নহয় আচলতে আৰু তেনেকৈ ডেইলি দাঢ়ি ঘূৰাই মানে বাহিৰত ঘূৰাই সেইকাৰণে গম পাই থাকোঁ ঘৰতেতো দেখা পাই থাকোঁ বাৰান্দাত ঘূৰাই দাঢ়ি সেইকাৰণে ডেইলি দাঢ়ি খুৰা মানুহজন এনেকৈ তেনেকৈ ক'ৰবাত যে থাকিব আত্মগোপন কৰি সেইটো বিশ্বাস নহয় মানে আছে মুখ্যমন্ত্ৰীৰ লগত কি আলোচনা হ'ল মুখ্যমন্ত্ৰী কি এইবোৰে কথা আৰু তেখেতে কৈছে আমিতো আমাৰ ফালৰ পৰা যথেষ্ট কৰিছোৱেই আমি গতিকে এইটোতো আৰু কি বুলি ক'ম তেনেকৈ কৈছে আৰু এইটো এইটো মইতো ভাবো যে কি আত্মগোপন কৰি থকা ক'ৰবাত নহয় ক'ৰবাত যদি আছেও কাৰোবাক মানা কৰিছে ধৰক কবলৈ তেওঁ নিজে নক'লেও বেলেগৰ দ্বাৰা হলেও পোৱাব কাৰণ গোটেই অসমতে বাহিৰতো এনেকুৱা জনাজাত প্ৰচাৰ হৈ গৈছে এনেকেতো আৰু লুকাই থাকিব নোৱাৰে কাৰোবাৰ ঘৰত তেনেকৈ থাকিব নোৱাৰে এযোৰ কাপোৰ পিন্ধি গতিকে সেইটো এটাৰ ফালৰ পৰা বৰ চিন্তা নিয়াৰ বিষয় হৈছে আৰু তাৰ পৰা আকৌ এতিয়া পানীৰ তলত থাকিলেতো ইমান দিন তিনি চাৰিদিনত ওলাই যায় এতিয়া ইমান ভৰ বাৰিষা ক'ৰবাত নহয় ক'ৰবাত ওলালহেঁতেন তো আজি তেইছ দিন আকৌ কোনসূত্ৰ নাই ওলোৱা নাই এতিয়া এইটো কি ৰহস্য গম পোৱা নাই আৰু হয়তো ক'ৰবাত লাগি ধৰিছে পানীত যদি আছে পাজমা তাজমা পিন্ধা মানুহটো পাজামা খোজ খাই পেলাই লাগি ধৰিব তেনেকুৱাও হ'ব পাৰে মোৰ ধাৰণা নিজৰ ধাৰণাটো কৈছোঁ মই তেনেকুৱা সেইবিলাক মনলৈ ভাৱ আহে আৰু তেনেকুৱা